এই বিভাজনটো ধৰ্মৰ ভিত্তিত কৰা হৈছে। ধৰ্মীয় মেৰুকৰণৰ দৃষ্টিৰে কৰা হৈছে পুনৰ নিৰ্ধাৰণৰ খচৰা। এই বিভাজনটো ধৰ্মৰ ভিত্তিত কৰা হৈছে। গাঁওবিলাক বা গাঁও পঞ্চায়তৰ ৱাৰ্ডবিলাক বেলেগ বেলেগ সমষ্টিত দিয়াটো এইটোৱে অসমত ধৰ্মীয় মেৰু বিভাজনৰ সৃষ্টি কৰিব। ভাগ ভাগ কৰা হৈছে হিন্দু মুছলমানক। গোটেই অসমতে কেৱল হিন্দু মুছলমানৰ ওপৰত ক্লিয়াৰ ডিভিজন আনি পেলাই এই ডিলিমিটেশ্যনটো কৰা হৈছে। হাতত প্লে কাৰ্ড লৈ বৰাক কংগ্ৰেছৰ প্ৰতিবাদ। কাৰোবাৰ খং, কাৰোবাৰ উস্মা। সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ পৃথকে পৃথকে নিজৰ দাবী, উজৰ আপত্তি ৰাখিছে দল, সংগঠন, ব্যক্তিয়ে। কাৰোবাৰ যদি সমষ্টি বিলুপ্তিক লৈ আপত্তি, আন কাৰোবাৰ সমষ্টিৰ সীমা সাল সলনিক লৈ। উত্তৰ অভয়াপুৰীৰ কংগ্ৰেছী বিধায়ক আব্দুল বাতিন খণ্ডকাৰে ক'লে, উত্তৰ অভয়াপুৰীৰ ভৌগোলিক অৱস্থিতি এতিয়া চাব লাগিব হেলিকপ্টাৰেৰেহে। জনসংখ্যাৰ ফালেদি তেওঁলোকৰ গাইডলাইন মতে ঠিকে আছে, কিন্তু ভৌগোলিক অৱস্থান যিটো তাত মানে হেলিকপ্টাৰ লৈহে কোনোবাই বিধায়কৰ প্ৰাৰ্থীয়ে প্ৰচাৰ চলাব পাৰিব। তাৰমানে ইমানেই বেছি যে 80 কিলোমিটাৰ হ'ব দূৰত্ব ইমূৰৰ পৰা সিমূৰলৈকে, আৰু গড় প্ৰস্থ হ'ব মাত্ৰ 8 কিলোমিটাৰ মান। গতিকে একেবাৰে অযুক্তিকৰ হৈছে। সমষ্টি পুনৰ নিৰ্ধাৰণৰ প্ৰস্তাৱিত খচৰাক লৈ আপত্তি দৰ্শালে বহুকেইজন বিৰোধী বিধায়কে। ইয়াৰ মাজতে দলগাঁৱৰ বিধায়ক মুজিবুৰ ৰহমানে ক'লে দলগাঁৱত বৃদ্ধি পোৱা ভোটাৰৰ সংখ্যাৰ কথা। বিধায়ক বসন্ত দাস, নিজামুদ্দিন চৌধুৰী, দিগন্ত বৰ্মন, মনোৰঞ্জন তালুকদাৰ সকলোৱে খচৰাক লৈ পৃথকে পৃথকে দৰ্শালে আপত্তি। দলগাঁও সমষ্টিত আপোনাৰ টোটাল ভোট দি দিছে, আৰু পপুলেশ্যন দিছে আপোনাৰ 3,18,000, আৰু মঙলদৈত দিছে 2,00,000, আৰু চিপাজাৰ দিছে 2,32,000। গাইডলাইন্স এণ্ড মেথডলজি অব ইলেকশ্যন কমিশ্যন কমপ্লিটলি ভায়লেশ্যন কৰিছে। ডিলিমিটেশ্যন হৈ আছে 2001ক বেছ কৰি পেলাই, আমি এই ডিলিমিটেশ্যনৰ তীব্ৰ বিৰোধিতা কৰিছোঁ। দুটা লেভেলতে আমি আইনত আছাটো আইনত গৈছোঁ, আমি বিৰোধ কৰিছোঁ, আৰু আমাৰ ব্যক্তিগত যদি সংশোধনী আছে। ইফালে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাৰ শুনানিত ভাগ লৈ বটদ্ৰৱা সত্ৰ পৰিচালনা সমিতিৰ দাবী, বটদ্ৰৱাকো বৰপেটাৰ দৰে কৰিব লাগে সংৰক্ষণ, নগাঁও সমষ্টিৰ নাম সলাই কৰিব লাগে বটদ্ৰৱা। বটদ্ৰৱাৰ আমাৰ এটা আৰ্জি আছিলে, বটদ্ৰৱাৰ ওচৰ পাজৰ যিকেইখন সত্ৰ আছে এই সত্ৰকেইখন বটদ্ৰৱাৰ লগত চামিল কৰিব লাগে, আৰু বটদ্ৰৱা সমষ্টি য'তেই নোসোমোৱাক লাগিলে কিন্তু সেই সমষ্টিটোৰ নাম হ'ব লাগিব ঐতিহ্যপূৰ্ণ বটদ্ৰৱা সমষ্টি। বটদ্ৰৱা সমষ্টিটো থানখানৰ এলেকাধীন এৰিয়াক লৈ পেলাই যদি সংৰক্ষিত কৰিব পাৰে সেইটো আমি অতিকে আনন্দিত হ'ম। একে সময়তে প্ৰকাশিত খচৰাক লৈ অধিকাংশ সংখ্যালঘু তথা বিৰোধী বিধায়কে আপত্তি দৰ্শোৱাৰ সময়তে ৰাভা হাছন সাহিত্য পৰিষদৰ মুখ্য কাৰ্যবাহী টংকেশ্বৰ ৰাভাৰ আদৰণি খচৰাক ক'লে, এই খচৰা খিলঞ্জীয়াৰ ৰক্ষা কবচ। যিটো ডেলিমিনেশ্যন হৈছে মই ৱেলকাম কৰিছোঁ, আৰু দীৰ্ঘদিনৰ বিৰতিৰ মূৰত অসমৰ ৰাইজে এটা ডেলিমিনেশ্যন পাইছে বিভিন্ন ক্ষেত্ৰত। মানুহ দুই এখন গাঁও ইফল ফল কৰিব লগা আছে, দুই এটা জেপি ইফল ফল কৰিব লগা আছে, সেইটো মই আজি প্লেছ কৰিম, আৰু মানে এজ পাৰ মাই চাজেশ্যন যদি ইলেকশ্যন কমিশ্যন ইণ্ডিয়া কৰে আই উইল বি গ্ৰেটফুল টু ইউ। এনেকৈয়ে দ্বিতীয় দিনাৰ প্ৰথম বেলাত 13খন জিলাৰ প্ৰায় 4.5% দাবী, আপত্তি, পৰামৰ্শক লৈ দেশৰ নিৰ্বাচন আয়োগত চলিল শুনানি। কেমেৰাত প্ৰভাস সিং আৰু সঞ্জয় বৰাৰ সহযোগত বলেন ভট্টাচাৰ্য আৰু ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।